নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই শ্ৰী পুণ্যব্ৰত বৰদলৈ আজি তোমালোকৰ লগত আমি তৃতীয় শ্ৰেণীৰ অংকুৰণ কিতাপখনৰ চতুৰ্থ পাঠটো পঢ়িবলৈ আহিছোঁ চতুৰ্থ পাঠটোৰ এটা পদ্য পদ্যটোৰ নাম হ'ল আগলি বাহত বগলীৰ বাহ আগলিৰ বাহত বগলীৰ বাহ পদ্যটোত কবিয়ে বগলীৰ বাহ ক'ত থাকে খুৰাৰ শৰীৰ কেনেধৰণৰ বৰ হাকুতিৰে ল'ৰাহঁতে কি পাৰিছে এনেবোৰ কথা আমি দেখিবলৈ পাম আহাচোন কণ কণ মইনাহঁত আমি পদ্যটো আলোচনা কৰোঁ আগলি বাহত বগলীৰ বাহ পদ্যটিৰ নাম হ'ল আগলি বাহত বগলীৰ বাহ বগলীৰ বাহটো ক'ত আছে আগলি বাহত বাঁহগছৰ ওপৰত কি আছে আগচোৱাত কি আছে বগলীৰ বাহ মানে বগলীৰ ঘৰ নেষ্ট বাহ ল'ৰাহঁতে চোৱা বৰ হাকুতিৰে লৰাইছে আমৰ ডাল ল'ৰাহঁতে চোৱা বৰ হাকুতিৰে লৰাইছে আমৰ ডাল বৰ হাকুতিৰে কি কৰিছে হাকুতি লাঠি দীঘল এডাল লাঠি যিডালে আমি ওপৰৰ বস্তু পাৰোঁ বা সৰাওঁ এনেকুৱা কৰোঁ তো সেই বৰ হাকুতি হাকুতা হাকুতাৰ দৰে এনেকুৱা হাকুতাৰ দৰে সেই বৰ হাকুতি দীঘল হাকুতি দীঘল হাকুতিৰে কি কৰিছে ল'ৰাহঁতে বৰ হাকুতিৰে লৰাইছে আমৰ ডাল লৰাইছে কিয় লৰাইছে বাৰু নিশ্চয় আমজোপা লাগি আছে আৰু আমৰ ডালটো যেতিয়া লৰাই দিব বৰ হাকুতি ডালেৰে তেতিয়া কি হ'ব আমবোৰ সৰি পৰিব বৰ হাকুতি এনেধৰণৰ এডাল লাঠি দীঘল লাঠি সেইটো তাৰপিছত কি হ'ল ল'ৰাহঁতে চোৱা বৰ হাকুতিৰে লৰাইছে আমৰ ডাল কত যে আম ক'ত যে পৰিছে কাষতে আছে খাল আম লমালমে লাগি আছে গছজোপাত বৰ হাকুতিৰে ল'ৰাহঁতে ডাল লৰাই দিছে তেতিয়া আমবোৰ ক'ত পৰিছে কাষত থকা খালতো পৰিছেগৈ য'ত ত'ত পৰিছে কিমান আম পৰিছে কত যে আম বহুত মানে কত মানে বহুত বহুত আম য'ত ত'ত পৰি গৈছে আৰু সেই আম গছজোপাৰ কাষতে কি আছে খালো আছে পদ্ধতিত আমি কি পালোঁ ল'ৰাহঁতে বৰ হাকুতিৰে আমৰ ডাল লৰাই দিছে আৰু আমৰ ডালটো লৰাই দিয়াৰ ফলত আমবোৰ পোখৰি পৰিছে সৰিছে মাটিলৈ সৰি পৰিছে আৰু য'ত ত'ত কি হৈছে অ'ত ত'ত সিঁচৰিত হৈ আমবোৰ সৰি পৰিছে আৰু তাৰপিছত আগলি বাহত দেখিছানে বাৰু বগা বগলীৰ বাহ ল'ৰাহঁতৰ এদিন পৰিল চকুত কৰোঁতে আহ যাহ আগলি বাহত বগলীৰ বাহ পদ্ধতিৰ নামেই হ'ল আগলি বাহত বগলীৰ বাহ এতিয়া কৈছে কবিয়ে যে আগলি বাহত বগলীৰ বাহ বগলীৰ বাহটো ক'ত আছে ঘৰটো নেষ্টটো তাৰ ক'ত আছে আগলি বাহত আছে এই বাহৰ ওপৰত বগলীৰ ঘৰটো আছে দেখিছানে বগলীৰ ঘৰটো আছে এইজোপা বাঁহ আৰু এইখিনি আগলি তো বগলীৰ বাঁহটো ক'ত আছে আগলি বাহত তাৰপিছত ক'লে দেখিছানে বাৰু বগা বগলীৰ বাঁহ আগলি বাহত দেখিছানে বাৰু বগা বগলীৰ বাঁহ ল'ৰাহঁতৰ এদিন পৰিল চকু কৰোঁতে আহ যাহ
লড়াহতে অহা যোয়া করে থাকুতে আহ যা মানে আহ যাহ মানে হল অহা যোয়া করে থাকুতে অহা যোয়া করে থাকুতে কি পড়লে চকু পড়লে কার লড়াহত যড়াহতে আমর ডাল লড়াইছিলে আমবুর সরি পড়ছিল সেই লড়াহতর কি পড়লে এই বগলির বাঁহটুত চকু পড়লে এই বগলির বাঁহটুত কি হল চকু পড়লে তেতিয়া এই বগলির বাঁহটুত যেতিয়া চকু পড়লে তার পিছত কি হল চাও আসুন খুড়াই কলে না ভাঙিবা দেই নিরীহ চড়াই বাঁহ খুড়াই কলে না ভাঙিবা দেই নিরীহ চড়াই বাঁহ অতি যতনেরে বাঁহটি সাজিছে গোটেই শুকান ঘাঁহ খুড়াই লড়াহতক বুজনি দিলে যে এই চড়াইজনীয়ে বগলি চড়াইয়ে বাঁহ আগলি বাঁহত বাঁহ সাজিছে সেই বাঁহ তোমালোকে নাভাঙিবা কিয় নাভাঙিবা যে অতি যতনেৰে বৰ কষ্টৰে বৰ যত্নৰে কি কৰিছে বগলিকেইটাই বাঁহটো সাজিছে আৰু তোমালোকে যদি সেই বগলিৰ বাঁহটো ভাঙি পেলোৱা তেতিয়া কি হ'ব বগলিজনীয়ে বৰ কষ্ট পাব তাৰ পোৱালীয়ে কষ্ট পাব বা কণী পাৰি থৈছিলে যদি কণী নষ্ট হৈ যাব সেই কথাটো খুড়াকে ল'ৰাহঁতক বুজাইছে খুড়াই ক'লে নাভাঙিবা দেই নিৰীহ চৰাই বাঁহ অতি যতনেৰে বাঁহটি সাজিছে গোটেই শুকান ঘাঁহ নিৰীহ একদম চৰাইজনী চৰাই চৰাই হিংসুক নেকি চৰাই বগলি চৰাই হিংসুকটো নহয় তেওঁ শান্ত প্ৰকৃতিৰ একদম শান্ত প্ৰকৃতিৰ চৰাই তো সেয়ে নিৰীহ বুলি কৈছে সেই নিৰীহ চৰাইজনীক কি নকৰিবা তোমালোকে তোমালোকে কি নকৰিবা তাইক কষ্ট নিদিবা তাইক যি ঘৰ সাজি থৈছে সেই ঘৰ তোমালোকে নাভাঙিবা তাৰপিছত আকৌ কৈছে যে চৰাই বাঁহটো কিহেৰে সাজিছে বাঁহ চৰাই বাঁহটো কিহেৰে সাজিছে বুলি কৈছে খুড়াই চৰাই বাঁহটো কিহেৰে সাজিছে ইয়াত দিছে যে অতি যতনৰে অতি যত্নৰে বাঁহটি সাজিছে গোটেই শুকান ঘাঁহ চৰাইজনীয়ে নিজৰ বাঁহটো কিদৰে সাজিছে শুকান ঘাঁহেৰে সাজিছে অনায়াসে সাজিছেনে সহজে সাজিছেনে নাই সজা বহুত কষ্ট হৈছে তাই যত্ন কৰিছে বৰ সাদৰৰে বৰ মৰে মৰে সেই বাঁহটো সাজিছে সেয়ে কৈছে যে সেই বাঁহটো সাজোঁতে কি লৈছে তেওঁ চৰাইকেইজনীয়ে শুকান ঘাঁহ ঘাঁহবিলাক শুকাই যোৱাৰ পিছত সেই ঘাঁহবিলাক খেৰ ঘাঁহ এই এনেদৰে সেইবোৰে বগলীবোৰ চৰাইবোৰেই হওক বা অন্য চৰাইবোৰে নিজৰ বাঁহটো সাজে তোমালোকে জানা দেখিছা বাঁহ চৰাই বাঁহ তো সেই চৰাই বাঁহটো তোমালোকে যদি ভাঙি পেলোৱা তেতিয়া কি হ'ব চৰাইজনী কি হ'ব কষ্ট পাব দুখ হ'ব আৰু তাই পোৱালি জগাব নোৱাৰিব বা কণী পাৰি থৈছে যদি কণীকেইটা নষ্ট হ'ব বা তাত পোৱালি আছে যদি পোৱালিকেইটাই দুখ পাব এনেধৰণৰ বিভিন্ন সমস্যা আহিব দুখ হ'ব সেই কথা খুড়াকে ল'ৰাহঁতক বুজনি দি কৈছে মানে ল'ৰাহঁতক খুড়াকে কি কৈছে বুজনি দিছে যে এইটো ভাল কাম নহয় তোমালোকে কোৱাচোন চৰাই এজনী বাঁহটো ভাঙি পেলোৱাটো ভাল কাম নে বেয়া কাম নিশ্চয় ভাল কাম নহয় এই চৰাইজনীয়ে তাই নিজৰ বাঁহটো তাতে সেই বাঁহটো বৰ মৰমেৰে ৰাখে তাতে তেওঁ তাই পোৱালি জগায় তাই থাকে তো তেনেকুৱা কথাত তেনে ক্ষেত্ৰত আমি তাইৰ সেই বাঁহটো চৰাইজনীৰ বা বগলীৰে হওক বিভিন্ন ধৰণৰ চৰাইয়ে হওক সেই চৰাইবোৰৰ বাঁহবোৰ কেতিয়াও ভাঙিব নালাগে পাৰিলে সেইবোৰ সংৰক্ষণহে কৰিব লাগে তেওঁলোকক সেই কোনোবাই ভাঙিব আহিলে আঁতৰাই পঠিয়াব লাগে যেনেদৰে খুড়াকে সেই ল'ৰাহঁতক ভাঙিবলৈ মানা কৰিছে উপদেশ দিছে যে এইটো কৰিলে বেয়া হ'ব তাই বৰ যতনেৰে সেই চৰাইজনীয়ে বগলীজনীয়ে বাঁহৰ ওপৰত ঘৰটো বনাইছে হয় নাই সেয়েহে তোমালোকো কোনো ধৰণৰ চৰাইৰ বাঁহ আদি নাভাঙিবা তাৰপিছত কি আছে চাওঁ আহাচোন
বৰষুণ পৰি হৈছে পিছল কাষৰ আলি বাট খুৰাৰ দেহাও থৰক বৰক বাট বিষ আছে গাত। এইবাৰ কি হৈছে? বৰষুণ পৰি আছে, বৰষুণ বৰষুণ পৰি আছে, গোটেইখন অঞ্চলটোত বৰষুণ পৰি আছে। ইফালে খুৰাক, খুৰাকো অসুখীয়া, তেখেতৰ বাত বিষ আছে। কি অসুখ আছে? বাত বিষ, বিষায়, গোটেই শৰীৰটো বিষায়, ভীষণ বিষায়, খোজকাঢ়িবলৈ দিগদাৰ হয়, কাম কৰিবলৈ দিগদাৰ হয়, বহিবলৈ দিগদাৰ হয়। তো সেই বাত বিষৰ তেখেত ৰোগী কোন? খুৰাক। বৰষুণ পৰি পিছ হৈছে পিছল কাষৰ আলি বাট খুৰাৰ দেহাও থৰক বৰক বাট বিষ আছে গাত। বৰষুণ পৰি আলি বাট, বৰষুণ পৰিলে আলি বাটটো কি হ'ব? ভিজি যাব। ভিজি যোৱাৰ লগে লগে সেই আলি বাটটো কি হ'ব? মাটিৰ যদি ৰাস্তা হয় সেইটো পিছল হ'ব, পিছল হ'ব। পিছল হ'লে কি হ'ব? আমি পিছলি পৰিব পাৰোঁ। যদি মানুহজন দুৰ্বল হয় তেতিয়া কি হ'ব? আৰু ভয়ংকৰ বিপদ আহিব পাৰে। ইফালে ক'লে যে বৰষুণ পৰি ৰাস্তাটো কি হৈ আছে? পিছল হৈ আছে। বাট মানে হ'ল ৰাস্তা বা পথ। আৰু সেই আমগছৰ কাষৰ যিটো আলি বাট বা বাট, সেইটো কি হৈছে? বৰষুণ পৰি পিছল হৈছে। পিছল হোৱাৰ বাবে খুৰা সেইফালেদি গৈ আছে। খুৰা গৈ থাকোঁতে কি হৈছে? দেহাটো তেওঁ থৰক বৰক কৰি গৈ আছে, এখুপি এখুপিকৈ গৈ গৈ আছে। তেওঁ এখুপি এখুপিকৈ যাবলগীয়া কিয় হৈছে? তেওঁ শৰীৰটো সম্পূৰ্ণ বিষ, তেওঁ বাত বিষ হৈছে, তেওঁ গাঁঠি বিষ হৈছে, এনেকুৱাবোৰ বিষ হোৱাৰ বাবে তেওঁ ভালকৈ খোজ কাঢ়িবই পৰা নাই। খুপি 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 কি কৰিছে? খুৰা গৈ আছে। খুৰা গৈ থকাৰ কাৰণটো হ'ল, খুপি খুপি যোৱাৰ কাৰণটো হ'ল, বৰষুণ আহিছে, মানুহ পটাপট যাবহে লাগে। কিন্তু কি হৈছে? বৰষুণৰ পিছল বাটটোত খুপি খুপি যাবলগীয়া হৈছে, কাৰণ খুৰাৰ হৈ দেহাটো থৰক বৰক থৰক বৰক থৰক বৰক হৈ আছে। থৰক বৰক হোৱা বুলি কয় যে, হা, তো থৰক বৰক হৈ আছে, তেখেতে খুপি খুপি গৈ আছে। তো এনে ক্ষেত্ৰত তেওঁ কি কৰিব? এতিয়া তাৰপিছত ক'লে, তেতিয়া খগেনে খুৰাৰ হাতত ধৰি ক'লে আগবঢ়াই দি। খগেন, খগেনে কি কৰিলে? খুৰাৰ হাতত ধৰিলে। খুৰা যিহেতু খুপি খুপি গৈ আছে, তেতিয়া খগেনে দেখিলে আৰু খগেনে কি কৰিলে? এই খুৰাক সহায় কৰিব বিচাৰিলে। খুৰা যিহেতু দুৰ্বল মানুহ, তেওঁ বাত বিষ আছে, ৰোগীয়া মানুহ, খগেনে দেখি তেখেতক সহায় কৰিলে। এতিয়া আমি ইয়াত কি বুজি পাইছোঁ? যে আমি কমজুৰি দুৰ্বল সেই মানুহবোৰক, ৰোগীয়া এই মানুহবোৰক কি কৰিব লাগে? বিপদত পৰিলে সহায় কৰিব লাগে, সহায় কৰিব লাগে। আমি দেখিলোঁ খগেনে কৰিছে নে নাই খুৰাক সহায়। কিয় কৰিছে? খুৰাই খোজকাঢ়িবই পৰা নাই, খুপি খুপি গৈছে। ক'ত খুপি খুপি গৈছে? সেই পিছল বাটটোত। সেয়েহে খগেনে আমাক শিকালে, এটা শিক্ষা দিলে যে আমিও বেলেগক সহায় কৰিব লাগে। দুৰ্বল মানুহক, ৰোগীয়া মানুহক সহায়, কিবা বিপদত পৰা দেখিলে তেওঁলোকক সহায় কৰিব লাগে। তাৰপিছত কি হ'ল? নগেনে তেতিয়া খুৰাকৰ হাতত ধৰিলে, হাতখনত ধৰিলে, হাতখনত ধৰি কি কৰিলে? আগবঢ়াই দিলে খুৰাকক। আগবঢ়াই দিয়াত তাৰপিছত খগেনে খুৰাক সুধিলে, খগেনে খুৰাক কি বুলি সুধিলে? বিহুৱা দেহাৰে হাতলৈ বাৰু নগ'লেনো হয় কি? খুৰাক ক'ত গৈ আছিলে? এতিয়া আমি কি গম পালোঁ? খুৰা হাতলৈ গৈ আছিলে। হাত মানে, হাত হাত মানে কি? হাত মানে হ'ল বজাৰ, হাত মানে হ'ল বজাৰ।
খগেনৰ খুৰাক ক'ত গৈ আছিলে? হাতলৈ গৈছিলে। হাতলৈ গৈছিলে মানে বজাৰলৈ গৈছিলে। অৰ্থাৎ খগেনে খুৰাকক আগবঢ়াই দিছে। ক'লৈ আগবঢ়াই দি আছে? এতিয়া ৰাস্তাটোৰ পিছল ৰাস্তাটোৱেদি সেই বজাৰলৈ যাবলৈ। কিন্তু খগেনৰ মনত প্ৰশ্ন উদয় হ'ল যে খুৰাটো নগ'লেও হয় বজাৰলৈ। এতিয়া বজাৰলৈ বেগ লৈ গৈছে খুৰাই, এইটো বেগ, এই বেগটো লৈ গৈছে খুৰাই। তেতিয়া খগেনৰ মনত প্ৰশ্ন উদয় হ'ল যে খুৰা নগ'লেনো হয় কি? আপুনি এই বজাৰলৈ যে যাব ওলাইছে, হাট বজাৰলৈ যাব ওলাইছে, বিহুৱা দেহাৰে, হা বিষাই আছে বৰ, তেওঁ অসুস্থ, তাৰপিছতো এই বিষোৱা দেহাৰটোৱেদি আপুনি বজাৰলৈ বাৰু নগ'লে কি হয়? খগেনে খুৰাকক প্ৰশ্ন কৰিছে, মানে আদৰ জতাইছে, আদৰ দেখুৱাইছে যে খুৰা তুমি বজাৰলৈ নগ'লেও হয় দেখোন, এনেকৈ কৈছে। গোটেই পদ্যটোত আমি কি পালোঁ? যে বৰহাকুটিৰে ল'ৰাহঁতে আমৰ ডাল লৰাইছে, খালৰ ওচৰত আমবোৰ পৰিছে, বগলীৰ বাঁহটো বাঁহগছৰ ওপৰত আছে, আগলি বাঁহত আছে, আৰু খুৰাকে ল'ৰাহঁতক আম পাৰি থকা সেই সময়খিনি যেতিয়াই বগলীৰ বাঁহটো দেখিলে ল'ৰাহঁতে, তেতিয়া খুৰাই উপদেশ দিছে যে বগলীৰ বাঁহটো নেভাঙিবা, শুকান ঘাঁহেৰে বৰ কষ্টৰে বগলীজনীয়ে তাইৰ বাঁহটো সাজিছে। তাৰপিছত বৰষুণৰ পিছল বাটত খুৰা খুপি খুপি গৈ আছে, আৰু খগেনে তেতিয়া ক'লে যে খুৰা বজাৰলৈ নগ'লে নহয়নে তোমাৰ এই নুৰিয়া দেহাটো? আৰু বিশেষ নাই, এইটো পদ্য তোমালোকে ভালকৈ পঢ়িবা। আনটো ভিডিঅ'ত আমি এই পদ্যটোৰ লগত জড়িত প্ৰশ্নসমূহ আলোচনা কৰিম। ধন্যবাদ।